নমস্কাৰ, মই জুনমণি। আপোনালোক সকলোকে লভ জুন ক্ৰিয়েশ্যন ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এই চেনেলৰ প্ৰথমটো ভিডিঅ'ত মই এটা ৰেচিপি শ্বেয়াৰ কৰিব লৈছোঁ। ৰেচিপিটো হৈছে এটা পিঠা ৰেচিপি আৰু তাৰ কাৰণে আমাক লাগিব 1 কাপ চেনি, এটা নাৰিকল, ময়দা আৰু ৰিফাইন। এতিয়া মই এখন থালি লৈ লৈছোঁ। ইয়াত মই 3 কাপ চাহ খোৱা কাপেৰে 3 কাপ ময়দা লৈ ল'ম। আৰু ইয়াতে মই দিছোঁ সৰু চামুচেৰে আধা চামুচ নিমখ। আৰু এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই ৰিফাইন অলপ দি ময়দাখিনি ভালদৰে মিক্স কৰি ল'ম। একেবাৰে ৰিফাইন দি নিদিব, নহ'লে যিটো পৰিমাণত দৰকাৰ হৈছে ৰিফাইন সেইটো পৰিমাণ আপোনালোকে গম নাপাব। আৰু এইদৰে ভালদৰে মিক্স কৰি লোৱাৰ পিছত হাতেৰে মই মুঠি কৰি চাম। যদি পিঠাটো মুঠি হৈছে তেন্তে আমাৰ হৈ গ'ল, আৰু যদি হোৱা নাই তেনেহ'লে আমাৰ পিঠাটোৰ কাৰণে এতিয়ালৈকে ময়দাখিনি ৰেডি হোৱা নাই। আৰু এয়া দেখিছে মোৰ ময়দাখিনি মুঠি কৰি দিওঁতে হাতখন মুঠি হৈ গৈছে। এয়া চাওক, আৰু এয়া মোৰ ৰেডি হৈ গৈছে। এতিয়া ৰিফাইনখিনি মিক্স কৰি হোৱাৰ পাছত এতিয়া মই লৈ লৈছোঁ 1 কাপ কুহুমীয়া গৰম পানী। আৰু পানীখিনিও মই অলপ দি ময়দাখিনি মঠি ল'ম ভালদৰে। একেবাৰে পানী দি নিদিব, নহ'লে গম পোৱা নাযাব আমাক কিমানটো পৰিমাণত লাগে মঠিবলৈ। বেছি টানো কৰিব নালাগে পিঠাটোৰ কাৰণে, আৰু বেছি কোমলো কৰিব নালাগে। গতিকে অলপ দি পানী মঠি দিলে ভাল। আৰু এয়া চাওক, মোৰ ডোটো ৰেডি হৈ গ'ল, ময়দাৰ ডো। আৰু এয়া মই বেছি টানো কৰা নাই, বেছি কোমলো কৰা নাই, দেখিছে। এইটো মিডিয়ামত ৰাখিছোঁ, নহ'লে পিঠাটো আমাৰ ভাল নহ'ব। এতিয়া মই ডোটো আধা ঘণ্টাৰ কাৰণে ঢাকি ৰাখি থৈ দিম। তেতিয়ালৈকে মই নাৰিকলখিনি ৰেডি কৰি লওঁ। আৰু এয়া দেখিছে মই নাৰিকলখিনি মিক্সিত পিচি ল'লোঁ। এতিয়া মই 1 কাপ চেনি দি দিছোঁ লগতে। আৰু এইখিনি মই ভালদৰে ভাজি ল'ম যেতিয়ালৈকে নাৰিকলখিনিয়ে পানীখিনি এৰি নিদিয়ে তেতিয়ালৈকে। আৰু লগতে মই 3-4টামান ইলাচি দি দিছোঁ। নাৰিকলখিনি ভাজোঁতে গেছৰ জুইটো একেবাৰে ল' ফ্লেমত ৰাখিব লাগে, তেতিয়া ভাল। জুইটো বেছি হৈ থাকিলে দেৰি যোৱা চান্স থাকে, সেইকাৰণে একেবাৰে ল' ফ্লেমতে ভাজিব লাগে। আৰু নাৰিকল লাৰুৰ দৰে আমি নাৰিকলখিনি নথওঁ, নাৰিকলৰ পানীখিনি একেবাৰে শুকাই যাবলৈ দিম। যেতিয়া এয়া দেখিছে মোৰ নাৰিকলৰ পানীখিনি একেবাৰে এৰি দিছে, একদম খৰখৰীয়া হৈ গ'ল, তেতিয়া পিঠাটো খাবলৈ ভাল হয়। আৰু এতিয়া মই এইখিনি এখন থালিত কাঢ়ি ল'ম। আৰু নাৰিকলখিনি আমাৰ এতিয়া ঠাণ্ডা হৈ গৈছে, এতিয়া আমি পিঠাটোত দিব পাৰিম। আৰু এয়া দেখিছে আধা ঘণ্টাৰ পাছত আমাৰ ময়দাৰ ডোটো আৰু অলপ বেছি কোমল হৈ গ'ল। আৰু এতিয়া মই আৰু অলপ মঠি ল'ম। আৰু এয়া আমাৰ ৰেডি হৈ গ'ল। এতিয়া মই ময়দাখিনি এটা সৰু বল কৰি ল'ম। বল কৰি সৰুকৈ গোটেইখিনি থৈ দিম। আৰু এতিয়া মই এটা বেলি দেখাই দিছোঁ কেনেকৈ বনাম আমি পিঠাটো। আৰু এই পিঠাটোক আমি জোন পিঠা বুলি কওঁ। জোন দৰে চেপ হয়, সেইকাৰণে ইয়াক জোন পিঠা বুলি কোৱা হয়। আৰু কিদৰে দিওঁ সেয়া আপোনালোকে চাই থাকক। আৰু ময়দাৰ এই ৰুটিখন আমি একেবাৰে ডাঠো নকৰোঁ, একেবাৰে পাতলো নকৰোঁ, মিডিয়ামত ৰাখিম, নহ'লে পিঠাটো বেছি টান হৈ যাব, নহ'লে বেছি কোমল হৈ যাব, সেইকাৰণে। আৰু এয়া দেখিছে মোৰ অলৰেডি হৈ গ'ল ৰুটিখন বেলি। এতিয়া মই ইয়াৰ কাষে পানী অলপ লগাই দিছোঁ, কাৰণ যেতিয়া আমি জোনৰ শ্বেপটো দিম তেতিয়া ইয়াৰ যাতে ভালকৈ চিপকি লাগি ধৰে। আৰু এতিয়া মই ইয়াত 1.5 চামুচ নাৰিকল দি দিম। আৰু এতিয়া মই জোনৰ শ্বেপটো দিছোঁ, কিদৰে দিছোঁ এয়া আপোনালোকে ভালদৰে চাই লওক। এতিয়া মই কেৰাহীত তেল গৰম কৰি ৰাখিছোঁ। আৰু মই
যিকেইটা পিঠা বনাই থৈছোঁ সেইকেইটা মই এতিয়া দি দিছোঁ তেলত। আৰু ইয়াত দেখিছে 3-4টা পিঠা একেলগে পুৰিব পাৰি। টাইমো বেছি নালাগে এই পিঠাটো বনাওঁতে, সোনকালে হৈ যায়। আৰু এয়া মই পিঠা এইদৰে চেপ দি ৰাখিছোঁ। আৰু দেখিছে এয়া আমাৰ পিঠাকেইটা পুৰি হৈ গ'ল, ব্ৰাউন হৈ গ'ল। আৰু এইকেইটা মই এতিয়া নমাই দিম। এয়া দেখিছে ই ধুনীয়াকৈ ফুলি আহিলে। ইয়াত মই একো বেকিং পাউডাৰ ইউজ কৰা নাই, তথাপিও ধুনীয়াকৈ ফুলি আহিলে। আৰু এয়া আমাৰ আজি পিঠা ৰেডি হৈ গ'ল। আপোনালোকে ঘৰত ট্ৰাই কৰি চাব।